আমি খাম আপোনালোকে চাব। সো এতিয়া 9:55 আছে, স্কুটি রেডি, একদম যাব ওলাইছো আৰু ঘৰৰ পৰা। সো হেলো এভরিওয়ান, সো মই আজি গৈ আছো কন্যকা এখন রিজর্ট আছে জামুগুড়িত, সো তালে গৈ আছো, মই অকলে আহিছো স্কুটি লৈ। সো বহুত দূৰ আহিলো, এতিয়া আমাৰ ঘৰৰ পৰা ডেকাৰগাঁও পাৰ হ'লোঁ, এতিয়া হলেশ্বৰ পালোহি। সো মোৰ লগত মানে মোৰ ভণ্টি যাব, তাই জামুগুড়িত উঠিব, তাইৰ ঘৰ জামুগুড়ি আৰু পেহীহঁতৰ ঘৰটো মানে বহুত দিন যোৱা নাই। সো এতিয়া গৈ আছো আৰু অলপ দূৰ আহিলোঁ, ভাবিলোঁ এবাৰ হলেশ্বৰ মন্দিৰ পাৰ হ'লোঁ, হলেশ্বৰত এবাৰ সেৱা এটা লৈ যাওঁ আৰু আপোনালোককো এনেই হলেশ্বৰটো দেখাই যাওঁ, কাৰণ জব পোৱাৰ পিছত হলেশ্বৰ অহাই নাই। সো ভগৱানৰ ওচৰত চিৰ কৃতজ্ঞ, সেইটো কাৰণে এপাক সেৱা লৈ যাওঁ। সো আপোনালোকে এতিয়া হলেশ্বৰটো এবাৰ চাওক আৰু বহুত দূৰ ইয়াৰ পিছত নেক্সট বালিপাৰাত এটা ষ্টপেজ দিব লাগিব, কাৰণ স্কুটিটো গৰম হৈ যাব ন নহ'লে। এতিয়া মই আহি আহি বালিপাৰা পালোঁ, তাৰপিছতে বালিপাৰাৰ পৰা অলপ ষ্টপেজ দিছোঁ আৰু, এতিয়া সিহঁতৰ কাৰণে মিঠাই চিঠাই কিনি লৈছোঁ ভালকৈ, একদম মিঠাই দোকানত সোমাই মিঠাই কিনি এতিয়া মিঠাই ভৰাই স্কুটিত ৰেডি আকৌ গৈ আছোঁ জামুগুৰি। সো মই বালিপাৰা পাৰ হৈ আহিলোঁ, সো বালিপাৰা পাৰ হৈ অকণমান দূৰ আহিছোঁ আৰু, ইয়াত এইফালে ৰাস্তাটো মানে বহুত ধুনীয়া আৰু, চাহ বাগান আছে আৰু ৰাস্তাত ইমান গাড়ীও নাথাকে, আগতেতো আৰু গাড়ী কম আছিলে, এতিয়া মানে অলপ গাড়ী হৈছে আৰু। সো ভাল লাগিল, আহি আছোঁ, বহুত দূৰ আহিছোঁ, মানে ধৰা 50-50 কিলোমিটাৰমান হৈছে আৰু, আৰু 20 কিলোমিটাৰমান আছে জামুগুৰিলৈকে। সো বালিপাৰাত অকণমান মানে ব্ৰেক দিলোঁ, কাৰণ গাড়ীখন বহুত টাইম চলিছে ন, তাৰপিছতে এইটো চাওক চাহ বাগানৰ ছাইডত ৰখি আছোঁ অকণমান, একদম ধুনীয়া বতাহ মাৰি আছে, বতাহটো লৈ আছোঁ, ভাগৰো লাগে ন ইমান দূৰ চলাবলৈ, আৰু আপোনাৰ আধা ঘণ্টামান পিছত চাগে পাই যামগৈ, কাৰণ ৰাস্তাত ভিৰো কম আছে। এইটো চাওক মজত ৰখি আছোঁ, ইমান ধুনীয়া পৰিৱেশ হৈ আছে, বতাহ মাৰি আছে, তাৰপিছতে ৰাস্তাটোও বহুত ধুনীয়া, একদম মানে শান্তিৰ পৰিৱেশ এটা হৈ আছে ইয়াতে। এইখন বালিপাৰা চাহ বাগান হয়, বালিপাৰা ডিভিজন বুলি লিখা আছে। জীয়াবৰলী নদী পালোঁ, জীয়াবৰলী নদী জামুগুৰিলৈ আৰু 15 কিলোমিটাৰ বাকী আছে, দলঙৰ কাষত ৰখি আছোঁ আৰু। এতিয়া অথনি আহিলোঁ, মানে 12টামানত পালোঁহি পেহীহঁতৰ ঘৰত, চ' এইজনী ভণ্টি হয় পেহী ছোৱালী, তাই এতিয়া তাই চলাব, মানে বহুত দূৰ চলালোঁ ন, চ' ভাত চাত খালোঁ, ইহঁতৰ ঘৰত ভাত খালোঁ, অকণমান জিৰালোঁ, এতিয়া আমি গৈ আছোঁ আৰু কন্যকা ৰিজৰ্ট। আপোনালোকে ধুনীয়া বহুত ভাল ভাল জেগা দেখিব আজি ন, বহুত ভাল জেগা। এতিয়া আমাৰ মেইন ৰাইডাৰ আহি গৈছে, সেউজীয়া পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে, দূৰণি পাহাৰতে জীৱিকা বিচাৰোতে জীৱনে কিনো পালে, এতিয়া আমি কন্যকাত সোমাই আছো, ধুনীয়াকে গেটখন পাৰ হ'লো, একদম ধুনীয়া ৰাস্তা মাজে মাজে, বহুত দূৰ আহি গ'লো, আকৌ এতিয়া তাত গৈ আজি পাৰ্টিও হ'ব, মানে একদম আপোনালোকে জব পোৱা পাৰ্টি দিব আজি মোক, আমি খাম আপোনালোকে চাব। সো এয়া আমি কন্যকা বহুমুখী উদ্যান পাই গ'লো, এতিয়া আমি কন্যকাৰ ভিতৰত গেটত মানে নাম্বাৰটো লিখি লৈছে গাড়ী, চুৰ ডকাইত কৰা আহিব আহিব পাৰ ন, সেইটো কাৰণে এতিয়া ৱেটো ফাৰ্ম, ফাৰ্ষ্ট ফাৰ্মৰ পৰা আহিলোঁ, তাৰপিছত ৰেষ্টুৰেণ্ট, ফাৰ্ষ্ট ফাৰ্মখিনি চাই লওঁ, অলপ আমাৰ ভাগৰ লাগিলেও আৰু তেতিয়াহে খোৱাটো ভাল হ'ব। এতিয়া আমি আহি কন্যকাৰ ভিতৰত সোমালোঁ, ভিতৰত অলপ খোজকাঢ়ি আহিব লাগে, ধুনীয়া
ফার্ম আছে দুইফালে পুখুরি আছে ইটো সাইডে পুখুরি রাস্তা রাস্তাটো বহুত ধুনিয়া স্কুটিখন এই তাতে থলো মানে তার পিছতে এটাই ফার্ম এখন সব গাইছো কি ফার্ম বা কি ফার্ম গাহৰি ফার্ম যদি না হয় গাহৰি ফার্মই হয় গতিকে গাহৰি ফার্ম গাহৰি না খাও বাৰু তুমি কোৱা নেকি মই গাহৰি না খাওঁ আজিলৈকে খাই পোৱা নাই এনে চাই আহোঁ এপাক কেনেকুৱা হয় বা এইবিলাক গাহৰি ফার্ম গাহৰি আছে ডাঙৰ ডাঙৰ গাহৰি গাহৰি পোৱালি আছে বহুতে জব পাৰ্টিৰ কথা সুধি আছিলে নহয় কাৰোবাক লাগে যদি কৈ দিয়ক গাহৰি এটা লৈ যাওঁ নাই ইমান খোজকাঢ়ি যাব নোৱাৰি গাঁও বহুত ডাঙৰ এৰিয়া হয় ন সেইকাৰণে স্কুটিয়ে লৈ যাব লাগিব ইমান কেনেকে খোজকাঢ়িবা তুমি আহোঁতে তোমালোকে আহোঁতে আমি আহোঁতে গাড়ীত গোটেই গাড়ীত ঘূৰিছো খোজকাঢ়িটো সম্ভৱেই নহয় মানে বহুত ডাঙৰ এৰিয়া ন বহুত এতিয়া আমি ৰেষ্টুৰেণ্টৰ ফালে যাওঁ লাষ্টত ৰেষ্টুৰেণ্ট অঁ ঘূৰি লওঁ আগত গাহৰি ফাৰ্ম চালোঁ এতিয়া গৰু ফাৰ্ম চাওঁ ইয়াতে আমি এটা এটা গৰুৱে যিহেতু বহুত ডাঙৰ এৰিয়াত মানে গৰু পালন কৰা হয় একদম ধুনীয়া ৰাস্তা মাজে মাজে এতিয়া ৰাস্তাটো মজা লাগিছে ন চ' আমি এতিয়া মানে এই দূৰত স্কুটিখন থৈ অলপ ওপৰলৈ উঠি আহি চালোঁ নদীখন অলপ দূৰত আছে অকণ পিছত আহিব লাগিব ন খাই কৰি লওঁ পেট পূজা গ'ল মেইন যোনখন পাৰ্ক এখন ইয়াতে পাৰ্ক আছে খেলিব পাৰি আমি ক'ত খেলিম আৰু বাৰ বছৰলৈকে শিশুৰ খেলাৰ অনুমতি আছে আমাৰ বেছি হ'ল নাই বাদ দিয়া আৰু আমাকো খেলিব দিয়া হয় ন খেলিব মন যায় এইবোৰত আমিতো সৰু হৈ আছো আমিতো মানুহে ন আমি বুঢ়া হলো যেন লাগিলে এইবিলাক দেখিলে আমি মানে বুঢ়া হলো যেন ফাকে ফাকে আজি লুকা ভাকু খেলো আমি আজি সকলোকে কন্যকা বহুমুখী পাৰ্কলৈ স্বাগতম জনালোঁ এখন জামুগুৰিৰ পৰা 2 কিলোমিটাৰমান আঁতৰত আছে আৰু ইয়াৰ চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাদেৱে নিৰ্মাণ কৰিছিলে এখন আৰু মানে বহুত ডাঙৰ এৰিয়া হয় আপুনি যদি খোজকাঢ়ি আহে খোজকাঢ়ি ঘূৰিব নোৱাৰে একদম স্কুটি আমি স্কুটি লৈ আহিছোঁ চ' মই ভণ্টি আহিছোঁ আমি তাইৰ স্কুটিতে আহিছোঁ মানে বহুত ফুৰিলোঁ আৰু অলপ জেগা বাকী আছে চ' আপোনালোকে চাই থাকক বহুত ধুনীয়া জেগা ভিডিঅ'টো ভালকৈ একদম আমি একদম এই গৈ পেলাই হেৰিত উঠি আছিলে জুলনাত তাৰপিছতে পুলিচে খেদালে কেনেকুৱা লাগিল তোমাৰ বহুত খং উঠিছে মোৰ ফটো এখনে উঠিছিলে তাই উঠিব দিব লাগে আৰু সৰু পোৱালি 12 বছৰীয়া পোৱালি চ' আমি এতিয়া মানে কন্যকা ৰিজৰ্টত ইয়াতে যোনখন ৰেষ্টুৰেণ্ট আছে তাতে খাব আহিলোঁ মই এক পাৰ্টি দিম আৰু মোৰ জব পাৰ্টি ন কি কি খাবা আজি যি খোৱা তোমাক ইয়াত আনি এৰি দিছো খোৱাটো ৰেডি কৰো আৰু নেকি কাৰণ দেখি থাকিলে পেটটো মানে পকাই যায় চ' এতিয়া আমি খাই খাই আহি আছো বিৰিয়ানি খালোঁ কিন্তু খাই খাই মানে আমি একদম খোজকাঢ়িব পৰা নাই নে মই বহুত মই ইমানেই খুৱাইছে মানে খোজেই কাঢ়িব মন যোৱা নাই মানে শু শু লাগি গৈছে আৰু আমি খোৱাত এনেও উস্তাদে ঘৰত খাব পাৰোঁ ঘৰত মাছ ভাত খাই আহিছোঁ আকৌ ইয়াত বিৰিয়ানি খাইছোঁ যাওঁতে আকৌ ম'ম' খুৱাব এই ম'ম' খুৱাব এই পাৰ্টি দিব আছে যে বহুত দিন হ'ল বাৰু বাৰ্থডে এই মানে আমাৰ পৰিয়ালত বেছিভাগ হয় জন্মদিন অক্টোবৰতে এইৰ বাৰ্থডে অক্টোবৰত আকৌ ইহঁতৰ দাদাৰ বাৰ্থডে অক্টোবৰত মোৰো অক্টোবৰত অক্টোবৰত মানে মহান মানুহবিলাকৰ জন্ম পায় মহান ব্যক্তিসকলৰ অক্টোবৰত জন্ম হয় যে চ' এতিয়া আমি আহিলোঁ
খাই পেলাই মানে আমি বহুত দেরি হৈ গল ইমানে খালো যে মানে বেলিটো ডুব গল আৰু নদীত যোনখন দে আহিছিল তাত মানে ৰাস্তাটো বহুত বেয়া আছে আৰু এটো কাৰণে যাব দিগদাৰ হ'ব মানে ৰাস্তাটো এই যাব পাৰে এই আগত একদম বুকা ৰাস্তা সো এখিনি জায়গা চালো আজি নদীখন আকৌ এদিন আহিলে সাম আমিতো নতলো তাৰ পৰা কন্যকা পাৰ হৈ তাৰ পিছতে নদীখন যোৱা নহল সো পেলাকে দিন যাম কেনেকুৱা লাগিল আপোনালোকে কমেন্ট কৰি জনাব আৰু আমাৰ দুইটাৰে ইনষ্টাগ্ৰামৰ লিংকটো ডেসক্রিপশনত থাকিব আৰু সবে ফলো কৰি দিব ডেসক্রিপশনত চাই লব ফলোৱাৰ্স বহুত কমি আছে কিন্তু সো বাই বাই